আউসেড অভিযানৰ পোনপটীয়া দৃশ্য দেখুৱাই আছো। কেম্পাছত গোপাল ঠাকুৰীয়াই দেখুৱাইছে যে উত্তৰ গুৱাহাটীৰ ৰাজচক্ৰৰ অন্তৰ্গত যে ফুলুং চাপৰিৰ প্ৰায় 2000 বিঘা মাটি বেদখল হোৱাৰ বুলি যি অভিযোগ উত্থাপন হৈছিল, তাৰপিছতে এনেদৰে উচ্ছেদ অভিযান চলোৱা হৈছে। কামৰূপ জিলা প্ৰশাসনৰ এক বৃহৎ দল ইয়ালৈ আহিছে। মই পোনপটীয়াভাৱে এই দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ। কেম্পাছত গোপাল ঠাকুৰীয়াই দেখুৱাই আছে যে প্ৰায় 2000 বিঘা মাটি সন্দেহজনক লোকে দখল কৰা বুলি বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আছিল, তাৰপিছতে এনেধৰণে উচ্ছেদ অভিযান চলোৱা হৈছে। এক বৃহৎ দল আহিছে কামৰূপ জিলা প্ৰশাসনৰ পৰা আৰু বৰবংশৰ মৌজাৰ যি উত্তৰ গুৱাহাটী ৰাজচক্ৰৰ অন্তৰ্গত প্ৰায় 2000 বিঘা ভূমিত আজি ৰাতিপুৱাৰ পৰা এনেধৰণৰ অভিযান চলোৱা হৈছে। মই পোনপটীয়াভাৱে এই দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ। কি কওক, প্ৰায় 2000 বিঘা মাটি যি বেদখল হৈছিল, আজি যিহেতু অভিযান চলিছে, 2000 বিঘা মাটি আমাৰ উত্তৰ ফুলুং আৰু ফুলুঙৰ মাজত আছে। ইয়াৰ মাটি, এই মাটিখিনিত আমাৰ বিভিন্ন ধৰণৰ খেতি কৰা হয়। কিন্তু আজি অলপ দিনৰ পৰা, আজি 6-7 বছৰ পৰা দেখিছোঁ যে বাংলাদেশৰ মূলৰ মানুহখিনি আহি ইয়াত খেতি কৰা প্ৰকম হৈছে। বিভিন্ন ধৰণৰ মানুহ ইয়াত, দুষ্কৃতিকাৰী মানুহ ইয়াত সোমাইছে। গতিকে আমি খেতি যিহেতু ইয়াৰ অঞ্চলৰ মানুহে কৰিব লাগে, আমাৰ খেতি, আমাৰ মাটি, আমাৰ বজাৰ, গতিকে ইয়াতে আমাৰ খেতি কৰি পেলাই আমাৰ স্থানীয় লোকসকল স্বাৱলম্বী হ'ব পাৰিব। গতিকে আমি ইয়াৰ পৰা বাংলাদেশী মূলৰ মানুহখিনিক ইয়াৰ পৰা বিদায়িত দিব বিচাৰিছোঁ। তেওঁলোকৰ ইয়াত খেতি কৰা নহ'ব। গতিকে আমাৰ ইয়াত আমাৰ মানুহখিনিয়ে, অসমীয়া আৰু থলুৱা মানুহখিনিয়ে সমলাই ভিত্তিত খেতি কৰা যিটো ব্যৱস্থা আছে, সেই ব্যৱস্থা কৰক। গতিকে আমি ইয়াক হাতযোৰ কৰি কৈছোঁ, কোনেও যে লিজত মাটি নিদিয়ে বাংলাদেশী মানুহৰ মূলৰ মানুহক আৰু বৰপেটাৰ ফালৰ পৰা অহা মানুহক। আমাৰ ইয়াৰ মানুহে, অসমীয়া মানুহে, থলুৱা মানুহে খেতি কৰক, ইয়াৰ পৰা আমাৰ স্বাৱলম্বী হ'ব অৰ্থনৈতিকভাৱে। ৰাইজে দাবী তুলিছে যে ইয়াত গৰু খুটিৰ দৰে প্ৰকল্প হ'ব লাগে। ভৱিষ্যতে যদি আমি আমাৰ মাটিখিনি ৰাখিব পাৰোঁ, বাংলাদেশী মূলৰ মানুহৰ পৰা যদি বিদায়িত কৰিব পাৰোঁ, এটা সময়ত এটা সুন্দৰ পদক্ষেপৰ বাবে আমি গৰু খুটিৰ নিচিনা সুৰ প্ৰকল্প এটা কৰিব পাৰোঁ বুলি আশা কৰিছোঁ। আমি ৰাইজে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অৱগত কৰিম। গতিকে ইয়াত এটা ধুনীয়া সুন্দৰ পৰিৱেশ, এটা গৰু খুটিৰ নিচিনা প্ৰকল্প হ'ব। তাৰপৰা আমাৰ নিশ্চিতভাৱে গৰু খুটিৰ দৰে এক বৃহৎ প্ৰকল্প ইয়াতে গঢ়ি তোলাৰ কাৰণে পৰিকল্পনা কৰা হৈছে আৰু সেইকাৰণে আজি পুৱাৰে পৰা এনেধৰণৰ অভিযান চলি আছে যে উত্তৰ গুৱাহাটী ৰাজচক্ৰ অন্তৰ্গত যি বৰবংশ মৌজা আছে, বৰবংশ মৌজাৰ যি উত্তৰ ফুলুঙত এনেধৰণে ভূমি বেদখল হোৱা বুলি বিভিন্ন সময়ত অভিযোগ উত্থাপন হোৱাৰ পিছত আজি পুৱাৰে পৰা এই অভিযান চলি থকা পৰিলক্ষিত হৈছে। জনাইছোঁ।